মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ। মই মই এইবিলাক এছ পি ডি চিয়ে জানিব, মোৰ লগত ইমান মই খবৰ লোৱা নাই, খালি শোকসন্তপ্ত পৰিয়াললৈ মই সমবেদনা জনাইছোঁ।